যিসকল কেণ্ডিডেট 2020 চনত মণ্ডলৰ ট্ৰেইনিঙৰ কাৰণে এপ্লাই কৰিছিল সেইসকল কেণ্ডিডেট এতিয়া কনফিউজ হৈ গৈছে যে মণ্ডলৰ এক্সাম কেতিয়া হ'ব, এডমিট কাৰ্ড কেতিয়া পাম। লগতে এই ভিডিঅ'ত আপোনালোকক জনাম ছিলেকশ্যন প্ৰচেছ কেনেকুৱা হ'ব। এই ভিডিঅ'ত মই আপোনালোকক গোটেই তথ্য জনাম, লগতে জনাম আপোনালোকে খবৰ কেনেকৈ পাব, এডমিট কাৰ্ড বা আপোনালোকৰ কিবা নতুন লেটেষ্ট আপডেট আহিলে আপোনালোকে ডিষ্ট্ৰিক্ট ৱাইজ কেনেকৈ খবৰ লাভ কৰিব এই ভিডিঅ'ত জনাই দিয়া হ'ব। প্ৰথমতে চাই লওক আপোনালোকৰ ছিলেকশ্যন প্ৰচেছ। তাৰ আগতে আপোনালোকে জানি লওক মণ্ডল হ'বলৈ প্ৰথম কি কৰিব লাগে। মণ্ডল হ'বলৈ কেণ্ডিডেটৰ প্ৰথম ট্ৰেইনিং কৰিব লাগে ছমাহ, মেট্ৰিক পাছ হ'ব লাগে মিনিমাম। ল'ৰা ছোৱালী সকলোৱে মণ্ডল ট্ৰেইনিং কৰিব পাৰে। প্ৰথম হয় কেণ্ডিডেটৰ চাই লওক ছিলেকশ্যন প্ৰচেছ হয় ৰিটুন টেষ্ট হয়, ৰিটুন টেষ্টৰ তাত লিখিত পৰীক্ষা হয়। লিখিত পৰীক্ষাত যেতিয়া পাছ হয়, পাছ হোৱাৰ পিছত কেণ্ডিডেটৰ ভাইবা হয় অৰ্থাৎ ইণ্টাৰভিউ হয়, সাক্ষাৎকাৰৰ নিচিনা মাতে, ভাইবা হয়। তাৰপিছত যদি ছিলেকশ্যন হয় ডিষ্ট্ৰিক্ট ৱাইজ গুৱাহাটীত পঠাই দিব, গুৱাহাটীত ছমাহ ট্ৰেইনিং কৰিব লাগিব। যিটো মণ্ডলৰ ট্ৰেইনিং হ'ব ছমাহ, ছমাহ ট্ৰেইনিং কৰিব লাগিব গুৱাহাটীত থাকি। সেই কোৰ্চৰ নাম হ'ল ৰেকৰ্ডাৰ চাৰ্টিফিকেট ক্লাছ কোৰ্চ, যাক আমি চমুকৈ RCCC বুলি কওঁ। আৰু ইয়াতে চাই লওক ইয়াত উল্লেখ কৰিছে আপোনালোকৰ পৰীক্ষা হ'ব মেট্ৰিক অৰ্থাৎ HSLCৰ কিতাপৰ, কিতাপ যিবিলাক আছে সেই কিতাপৰ পৰা প্ৰশ্ন আহিব ইয়াতে উল্লেখ কৰি দিছে। আৰু ইয়াত জনাই দিছে যে 2020 চনৰ অলৰেডি ফৰ্ম ফিল আপ হৈ গৈছে। এতিয়া জানি লওক আপোনালোকৰ এডমিট কাৰ্ডৰ বিষয়ে আৰু আপোনালোকৰ পৰীক্ষা। আপোনালোকে এইখিনি তথ্য কেনেকৈ পাব জানি লওক। আপোনালোকৰ কাম কৰিব লাগিব নিজৰ নিজৰ জিলাৰ DC অফিচৰ যিটো ৱেব পৰ্টেল আছে সেই ৱেব পৰ্টেলত যে আপোনালোকে খবৰ লাভ কৰিব। কাৰণ এতিয়া কোনো ডিষ্ট্ৰিক্টৰ ৱেব পৰ্টেলত আপডেট দিয়া নাই। আপোনালোকে কনফিউজ নহ'ব, মাজে মাজে নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ ৱেব পৰ্টেল ভিজিট কৰি থাকিব, কাৰণ তাতে আপডেটবিলাক দি থাকে। যেতিয়া লিষ্ট আহিছিল তেতিয়াও খবৰবিলাক ডিষ্ট্ৰিক্ট ৱাইজত দি দিছিল। আপোনালোকে আপোনাৰ ডিষ্ট্ৰিক্টৰ ৱেব পৰ্টেলত খবৰখিনি লাভ কৰিব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।